হেল্ল' বন্ধুসকল, আজি এই পাপিখিনি দেখিলে এইখিনি গোটেইখিনি মোৰ ওচৰত ৰেডি ষ্টকত আছে। ইয়াত ডাঙৰ জাতৰ আছে, সৰু জাতৰো আছে, আৰু এইকেইটাৰ ভিতৰত যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে দেৰি নকৰিব, ইয়া মোৰ নম্বৰটো ডিচক্ৰিপশ্যনত পাই লৈ এতিয়াই কল কৰক। ইয়াত মেল ফিমেল এনেকৈ কৰি আছে, মই ইয়াত আপোনালোকক এটা এটা কৰি দেখুৱাই দিছোঁ। হ'ব, এজনী ফিমেল হয় আৰু দেখিছে কিমান ধুনীয়া, আৰু ব্লেক কালাৰ আছে পিঠিটো, আৰু দেখিছে ফ্ৰণ্টত গোটেই হোৱাইটত আছে, দেখিছে ইয়াৰ হোৱাইটত ভৰিকেইখন, আৰু পিছফালে ব্লেকত, আৰু নোম বহুত দীঘল আছে, দেখিছে। আৰু এজনী এজনী আছে, এজনী ফিমেল হয় দেখিছে, এজনী ফিমেল হয় বহুত ধুনীয়া এজনী, দেখুৱাই দিছোঁ এয়া। আৰু ইয়াৰো নোম চোম দীঘল আছে দেখিছে। আৰু বন্ধুসকল, আৰু আছে মোৰ ওচৰত, এয়া দেখিছে, এইটো মেল হয় দেখিছে, ইয়াৰো নোম চোম দীঘল আছে, এইটো মেল হয় দেখিছে, কালাৰ বহুত ধুনীয়া দেখিছে, কালাৰ কিমান ধুনীয়া। আৰু এইপিনে আছে এজনী ফিমেল হয়, এজনী ফিমেল দেখিছে, মেল ফিমেল এনেকৈ কৰিয়ে আছে, ইয়াত দেখিছে ফুল এক্টিভ হয় পোৱালিখিনি, গোটেইখিনি ফুল এক্টিভ, ইয়াত খেলি খেলি আছে, ইয়াত দেখিছে ধুনীয়াকৈ গোটেইখিনি খেলি আছে। আৰু ইয়াত আছে এইটো, ইয়াৰ কালাৰটো দেখিছে আপোনালোকে বহুত ধুনীয়া কালাৰ দেখিছে, এইটো মেল হয়, অ' ছৰি, এজনী ফিমেল হয়, এজনী ফিমেল হয় ধুনীয়া দেখিছে, আৰু নোম চোম দীঘল, এজনী ফিমেল হয় দেই, মেল নহয়, এজনী ফিমেল। আৰু ইয়াত দেখিছে এনেকুৱা আৰু মেলো আছে মোৰ ওচৰত, ইয়াত দেখিছে এইটো মেল হয় দেখিছে আপোনালোকে, বহুত ধুনীয়া গুদলু মুদলু দেখিছে আপোনালোকে, কিমান ধুনীয়া দেখিছে। আৰু পোৱালিকেইটা গোটেইকেইটা ফুল এক্টিভ হয়, একো টেনশ্যন নাই, আপোনালোকে পুহিবলৈ ল'ম বুলি ভাবি আছে যদি তেতিয়াহ'লে ল'ব পাৰে, আৰু ডেলিভাৰী লাগিলে ডেলিভাৰী সকলো জেগাতে এভেইলেবল আছে, ডেলিভাৰী একো টেনশ্যন নাই দেখিছে, বহুত ধুনীয়া ধুনীয়া, আৰু ফুল হেলদি হয়। আৰু এজনী ফিমেল হয়, এজনী দেখিছে যে ফিমেল হয় দেখিছে, এয়া দেখিছে কেনেকুৱা পলাইছে দে, আপোনালোকে দেখিলে কেনেকুৱা ধুনীয়াকৈ খেলি আছে, আৰু ইয়াত দেখিছে ফুল হেলদি হয়, একো টেনশ্যন নাই, এয়া দেখিছে ফিমেল, এজনীও ফিমেল হয়, দুজনী আছে, ইয়াত দেখিছে কিমান শকত নোম, কিমান ডাঙৰ ডাঙৰ নোম দেখিছে আপোনালোকে, ইয়াত দেখিছে এজনী ফিমেল হয়, আৰু ইয়াত আছে, আৰু এইপিনে আছে দেখিছে আপোনালোকে, এজনী ফিমেল হয়, মেল ফিমেল কৰি আছে এনেকৈ। ইয়াৰ ভিতৰত যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে দেৰি নকৰিব, এতিয়াই ল'ব পাৰে, আৰু ডেলিভাৰী সকলো জেগাতে এভেইলেবল, আপোনালোকে কৈছোৱে ফিমেল, আৰু এইটো মেল হয়, ইয়াত মই এটা দেখুৱাই দিছোঁ আপোনালোকক, এইটো মেল হয় দেখিছে, এইটো মেল হয় দেখিছে, গোটেইকেইটা ফুল এক্টিভ এক্টিভ আছে, একো টেনশ্যন নাই, আৰু সেইকেইটা দেখিছে কি ধুনীয়াকৈ খেলি আছিলে আপোনালোকে, দেখিলে দেখিলে মেল ফিমেল এনেকৈ কৰি আছে বাৰু, ইয়াত বহুতখিনি আছেগৈ দেখিছে। আৰু এইটো দেখিলে, এইটো কিমান কিউট, এইখিনি ফিমেল হয়, কিমান কিউট আছে দেখিলে, শুৰিয়ে শুৰিয়ে দিছে, এয়া দেখিছোঁ এজনী ফিমেল হয়, এয়া দেখিছোঁ বহুত ধুনীয়া হয়। আৰু বন্ধুসকল, এইকেইটাৰ ভিতৰত যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে দেৰি নকৰিব, এইকেইটাৰ ভিতৰত যোনটোৱে ভাল লাগিছে আপোনালোকে মোৰ নম্বৰত কণ্টেক্ট কৰিব, আৰু ডেলিভাৰী সকলো জেগাতে এভেইলেবল। আৰু বন্ধুসকল, এয়া আজি এইকেইটাকে দেখালোঁ, আৰু এইকেইটাৰ ভিতৰত যদি ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে দেৰি নকৰাকৈ এতিয়াই কল কৰক, আৰু ডেলিভাৰী সকলো জেগাতে এভেইলেবল আছে। আৰু বন্ধুসকল, আজিলৈ মোৰ ভিডিঅ'টো বছ ইমানে, আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ কৰি দিব, আৰু মোৰ ইউটিউব চেনেলত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ।